এইটো আমাৰ ৰঙে কিতাপ পঢ়ি আছে ইয়াতে। এই খালি বহি থাকিব লাগে, ইমান ডাঙৰ ল'ৰা যদিও। অঁ এইবাৰ মোক এতিয়া মুখস্থ লাগিব দেই, গোটেইখিনি মুখস্থ লাগিব। টিউশ্যনো আহিব অলপ পিছতে। সকলোকে নমস্কাৰ জনাই আজিৰ ব্লগটো আৰম্ভ কৰিবলৈ লৈছোঁ। মোৰ নতুন এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি দেওবাৰ, মই ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিছোঁ। এতিয়া দেৰিয়ে হৈ গ'ল, 7:30, 7:15 হ'ল। চাহ তাহ খাই উঠিছোঁহে, কাম মানে ইমান দেৰি আনদিনা মোৰ ভাত হৈ যায়। কাৰণ 7:30 মই ৰঙক ভাত খুৱাই দিওঁ, আমি নিজেও খাই বৈ ওলাই যাব লাগে। আজি কিন্তু দেওবাৰ, দেৰি কৰি থাকিলে কামবিলাক দেৰি হৈ যায়। তথাপিতো এতিয়া ৰঙে পঢ়ি আছে, তাক খুৱাই বোৱাই, তাৰ 9টাত মিউজিক স্কুল আছে, তাক পঠাব লাগিব। আৰু মই এতিয়া পাকঘৰলৈ যাওঁ, কিবা এটা বনাওঁ, কিবা মানে ৰুটি বনাম। ইহঁতি ৰুটি খাই ভাল পায়, মই ৰুটি নাখাওঁ, কেতিয়াবা খাওঁ আৰু, ইমান মানে মোৰ প্ৰিয় নহয়। কিন্তু ইহঁতি ৰুটি খায়ে, ৰঙে ৰুটি খাবলৈ নাপায়, মানে কি হয়, তাৰ স্কুল থাকে যে, সেইটো কাৰণে তাক ঘৰতেই দিওঁ খাবলৈ। আৰু মানুহজনে সদায় ৰুটিয়ে খায়, আজি দেওবাৰ কাৰণে তাকো ৰুটি বনাই দিওঁ খাবলৈ। আৰু কিবা এটা চব্জি বনাম, কি চব্জি বনাম এতিয়া পাকঘৰত গৈহে গম পামগৈ। এতিয়া পাকঘৰলৈ যাওঁ, কি চব্জি বনাওঁ আহিছোঁ পাকঘৰলৈ। আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে, আৰু শেষত কমেণ্ট কৰি জনাব কেনেকুৱা পালে। এতিয়া পাকঘৰ পাই গ'লোহি, মই উলিয়াই লওঁ কি কি বনাওঁ। আনাৰস, আনাৰস আনিছিলোঁ কালি, এই হেৰিলৈ গৈছিলোঁ যে, এইখিনি আনাৰস। ইয়াত 3টা আনাৰস আছে, আৰু কেঁচামৰীয়া আনাৰসকেইটা, কিন্তু কেঁচা যদিও মিঠা বুলি কৈছে, আমাৰ ঘৰত কাটিও দিছিলে, তাতে খাই চাইছিলোঁ। আনাৰসখিনি সঁচাকৈ খাবলৈ মিঠা। 3টা এতিয়া আমাৰ ঘৰলৈ আনিলোঁ, অলপ পিছত আনাৰস কাটিম, তেহেঁতক খাবলৈ দিম আনাৰস। এতিয়া হেৰি হ'ল, মই ৰুটি বনাই লওঁ, চব্জি বনাই লওঁ, আৰু ভিডিঅ'টো চাই থাকিব দেই আপোনালোকে। পাকঘৰত কামো কৰি থাকিম, সি পঢ়িও থাকিব। মিউজিক স্কুলো আছে, ৰঙৰ যাব লাগিব। আৰু এতিয়া মই এয়া স্কচ ওলাইছোঁ, উলিয়াইছোঁ, বিলাহী উলিয়াইছোঁ, এয়া কাটি লওঁ, এয়া কাটি চব্জিটো বনাম, তাৰপৰা মই কাটি কৰি ৰেডি কৰি লওঁ। আৰু ইয়াতে পঢ়িবলৈ দিছোঁ, তাক ইয়াতে পঢ়িবলৈ দিছোঁ, নহ'লে কি কৰে, এয়া চাওক, ইয়াতে পঢ়িবলৈ দিছোঁ। কি হয়, ই বদমাচি কৰি থাকে, সেইটো ইয়াতে পঢ়ক, মই এইফালে চব্জি কাটিম।
গা চা ধুই মেলি মই খাবলৈ দিম। হ'ব, এইখিনি থ কৃষ্ণ কৰি থ গাবলৈ, এইবোৰ কাপোৰ দিয়ে। খাই বৈ হৈ গ'ল, পাকঘৰ চিজিল কৰিলোঁ, কৰি পেলাই এতিয়া ৰঙক পঠাই লওঁ। ৰং ওলাইছ, হ'লনে? ওলাই হ'লনে? মুখত ক্ৰীম অকণমান খান, পাউডাৰ অকণমান খান, চুলিখিনি জপৰা, আহোঁতে চুলি কাটি আহিব লাগিব। আহোঁতে চুলি কাটি আহিবি দেই, চুলি কাটি আহিব লাগিব। আৰু এতিয়া আজি তাতে আৰু মোৰ বান্ধৱী এজনী আহিছে, আজি বহুত বছৰৰ পিছত তাইক মানে লগ পাম। মাতটো শুনিলোঁ সেইদিনাখন ফোনতে, কিন্তু তাইক মাতিব পৰা নাই, মই নাইয়ে, কালি নাইয়ে, পৰহি দিনা ডিউটি, সময়ে পোৱা নাই। আজি তাইক ভাবিছোঁ মাতিম, তাই নাৰ্ছিং হোমত তেহেঁতৰ পেচেণ্ট আছে, গতিকে তাই আহিব, আজি লগ পাম, মানে ভাল লাগি আছে মনটো। আৰু আহিলে মই অকণমান ভিডিঅ' কৰিম, আপোনালোকক দেখুৱাম, আপোনালোকে চাব মোৰ লগৰ বান্ধৱী। কাপোৰকেইটা ধুই আহিলোঁ, একদম গৰম উঠি গ'লগৈ, ইমান গৰম পৰিছে ন, বহুত গৰম দেই। আৰু এতিয়া মই হেৰি গুচাম, কঁঠালগুটি, এয়া কঁঠালগুটি খাইনে? মই কঁঠালগুটি খাই বিৰাট ভাল পাওঁ, এইকেইটা আছেগৈ আৰু। এতিয়া কঁঠালগুটিকেইটা গুচাওঁ, মানে কাম চাম হৈ গ'ল নহয়, কঁঠালগুটিকেইটা গুচাই কৰি থৈ দিওঁ। কঁঠালগুটি গুচাওঁতে অকণমান সময় লাগিব, আৰু লগতে এতিয়া এই কঁঠালগুটি গুচাই গুচাই আপোনালোকৰ লগত কথাও পাতি থাকিম, নহয় জানো? বাৰু এতিয়া হেৰি, এনেদৰেই আৰু আৰম্ভ কৰিছোঁ ভিডিঅ'টো, আপোনালোকে চাব। আৰু এই ভিডিঅ'খিনি এটা কাৰণেই বনোৱা হৈছে, ভিডিঅ'বিলাক এই স্মৃতিবোৰ সদায় থাকি যাব, নহয় জানো? এতিয়া যোৱাকালি মই খুৰাৰ শ্ৰাদ্ধ খাবলৈ গৈছোঁ, আমাৰ খুৰা ঢুকাইছিলে 2020 চনৰ ছেপ্টেম্বৰৰ 11 তাৰিখে, কৰোণা হৈ পেলাই ঢুকাইছিলে। কালি ইমান বেয়া লাগিছে মোৰ, এতিয়া মই যদি তেতিয়া ভিডিঅ' বনালোহেঁতেনে, মই খুৰাকো অন্ততঃ মোৰ ভিডিঅ'ত ৰাখি থ'লোহেঁতেনে, জীৱিত অৱস্থাত কেনেকৈ। এতিয়া ফটো আছে, খুৰা নথকা নহয়, কিন্তু ভিডিঅ'টোত কথা বতৰা পতা, অহা যোৱা, কেনেদৰে আমাৰ লগত কথা বতৰা পাতে, কেনেকৈ আহিছিলে, সেই সকলোখিনি থাকি যাব। এতিয়া মোৰ যিকেইজন খুৰা আছে, মানে বৰ্তা ঢুকালে বাৰু বহুত আগতে, আমি সৰু হৈ থাকোঁতে ঢুকাইছে, তেওঁলোক থাকি গ'ল আৰু, তেওঁলোকক মানে নোৱাৰিলোঁ। বৰমা ঢুকোৱা বেছি বছৰ হোৱা নাই, কিন্তু হ'লেও তেতিয়া মই ভিডিঅ' চিডিঅ' বনোৱা নাছিলোঁ, ফটো আছে বাৰু। এনেকৈ বৰমাকো ৰাখিব নোৱাৰিলোঁ, জেঠাই জেঠপাহঁতকো ৰাখিব নোৱাৰিলোঁ, মামা ঢুকাই গ'ল, মামীও ঢুকাই গ'ল, এইবিলাক মানে নাই। কিন্তু এতিয়া বাকীখিনি অন্ততঃ মোৰ ভিডিঅ'ত আছে, পৰিয়ালৰ মানুহখিনি, গাঁৱৰ মানুহখিনি, বংশৰ মানে মিতিৰ কুটুম, মানে বাই ভনীখিনি, গোটেইখিনি একেলগে মানে অহা যোৱা, বা অকণমানি আমাৰ ভতিজাবিলাক, ভাগিনবিলাক, সকলোকে এনেকৈ ৰাখি থৈছোঁ ভিডিঅ' আকাৰত। কেতিয়াবা চাব পাৰিব তেহেঁতিও, মানুহৰ জীৱন খন্তে কিয়া, নহয় জানো? কোনে জানে, কালিয়ে এতিয়া আমাৰ ওচৰৰ এজন মানে দাদা এজন ঢুকালে, গোপাল দা, ইমান বেয়া লাগিছে, কালি বৰতীয়া ওচৰতে দি আহিছোঁ, একেবাৰে ডেকা মানুহ মানে মৰিছে, তেওঁ কিডনী দুটা বেয়া হৈ গৈছে, চুগাৰ আছিলে। কালি যোৰহাট মেডিকেল কলেজত পৰহি দিনা ঢুকালে ৰাতি 3 বজাত। কিন্তু এতিয়া সেই মাঘৰ বিহুত এটা ভিডিঅ' বনাইছিলোঁ, তেতিয়া গোপাল দাই মানে হেৰি কৰি আছিলে, খানা বনাই আছিলে, আৰু কালি মই উলিয়াই পেলাই আকৌ চাইছোঁ গোপাল দাৰ হাঁহিটো, গোপাল দাই কেনেকৈ কৈছিলে খানাটো, কোন কি কি খানা বনাইছিলে, সেইখিনি ইমান সেয়া থাকি গ'ল নহয়, তেনেকৈ গোপাল দা থাকি গ'ল। সেইটো কাৰণে আচলতে মই ভিডিঅ'বিলাক বনাইছোঁ।
বেলেগ মোৰ কিবা বেলেগ আৰু হেৰি নাই। আৰু কিছুমান এতিয়া ভিডিঅ'খিনি মানে বহুত মানুহে চায়, বহুতে অৱশ্যে নাচায়, বহুতৰ এনেকুৱাও আছে, কিছুমান মানুহৰ এনেকুৱা মেণ্টেলিটিৰ মানুহো আছে, বৰ ভিডিঅ' বনাই দেখাইছে তাই এনেকুৱা মানুহে কোনোবাই কিবা এটা কৰিছে আনে কিয় বেয়া পাব লাগে, এইটো বেয়া পোৱা কথা নহয় নহয়, মইতো কাকো অনিষ্ট কৰিবলৈ যোৱা নাই নহয় জানো, ভিডিঅ' বনাইছোঁ, মোৰ থাকি যাব সেইখিনি, এতিয়া মা দেউতাহঁত থাকি যাব, মাহী মহা খুৰা খুৰী এইবিলাক মানে গোটেইখিনি থাকি যাব, কিমান মানে ভাল লগা কথা। বহুতে কি কৰে ভিডিঅ'টো মানে লাইক এটা দিবলৈও টান পায়, নিদিয়ে, বহুতে জানে এইটো লাইকটো কোনটো চুব লাগে বা ছাবস্ক্ৰাইবটো কৰিব লাগে নালাগে, ছাবস্ক্ৰাইবো নকৰে, লাইকো নিদিয়ে, নকৰোঁ কিয় ছাবস্ক্ৰাইব কৰিম, তাৰমানে তাই আগবাঢ়ি যাবলৈ কিয় দিম এনেকুৱা নিচিনা থাকে কিছুমান মানুহ, মানে কিছুমানে আকৌ ফিচিং আফচিং কৰি দেখা হাঁহি দেখাই বৰ ভিডিঅ' বনাইছে এনেকুৱা, যে তুমি নকৰা নাই কিন্তু আনে কৰিছে, তুমি কেলৈ তেনেকুৱা মানে ভাবিছা, কিয় তেনেকুৱা মেণ্টেলিটিৰ মানুহবিলাক মানে বুজি নাপাওঁ দেই, মানুহবোৰ মানে বৰ সাংঘাতিক আৰু, মানুহক বুজি পাবলৈ বিৰাট দিগদাৰ, আৰু আপোনাৰ লগতেই থাকিব কিন্তু আপোনাক মানে তেওঁলোকে মুখেৰে ভাল হৈ থাকিব, পেটেৰে কিন্তু বেয়া, আৰু পেটে পেটে মানে বেয়াটোকেহে বিচাৰি থাকে, তাৰমানে ভালটো কেতিয়াও নিবিচাৰে, তাৰমানে বেয়াই হওক, তাৰমানে মোৰ হওক তেওঁলোকৰ হ'ব নালাগে, এনেকুৱা মানুহ কিছুমান থাকে যে সেই তেনেকুৱা। আৰু বহুতে ছাবস্ক্ৰাইবো নকৰে, নাচা মানে কি বহুতে নাচায়ো বাৰু, আৰু বহুতে নাজানেও বাৰু, আৰু আজিকালি নজনা সংখ্যা খুব কমেই আছে, আজিকালি অকণমানিটোৱেও জানে, একেবাৰে মোবাইল চবেই জানে কোনটো কি কৰিব লাগে কি নাই, মইহে মানে বহুত কথা নাজানো মোবাইলৰ মানে কেনেকৈ কি কৰিব লাগে কি নাই, এতিয়া অলপ অলপ শিকিছোঁ আৰু লাহে লাহে, আৰু সেইটো কাৰণে এনেদৰে ভিডিঅ' বনাই গৈছোঁ, আগলৈকো বনাই যাম বুলি ভাবিছোঁ, আপোনালোকে চাব, আপোনালোকে আগবাঢ়ি যোৱাত সহায় কৰিব, আৰু সদায় একেদিনাইতো আৰু মানুহ মানে বহুত কিবা হ'ব নোৱাৰে, হয়নে, লাহে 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 লাহেহে মানুহে উঠিব, গ্ৰেজুৱেলি উঠি যাব, মানে তেনেকৈ তেনেকৈ আগবাঢ়ি গৈ থাকিম বুলি ভাবিছোঁ, আপোনালোকে মৰম স্নেহ দিব বুলি আশা কৰিছোঁ, সকলোৱে লাইক কৰিব, কমেণ্ট কৰিব, ভুলবিলাক আঙুলিয়াই দেখুৱাব, ইজনে সিজনক দেখুৱাব ভুলবিলাক, আনৰ চকুতহে ভুলবিলাক পৰে নহয় জানো, মোৰ ক'ত ভুল হৈছে মইতো নেদেখোঁ, মই সদায় শুদ্ধ বুলিয়েই ভাবি থাকোঁ, মই এইটো শুদ্ধকৈ কৰিছোঁ বুলিয়েই ভাবি থাকোঁ, কিন্তু মোৰ ভুলখিনি আনে দেখিছে সেইখিনিকে দেখুৱাব, বেলেগ একো নাই, ক'ৰবাত গ'লে কেতিয়াবা ভিডিঅ' এটা বনাওঁ, ঘৰৰ কিছুমান বস্তু কাম কাজ কৰি দেখুৱাওঁ, সেয়াই, আৰু সময় খুব কম পাওঁ, মোৰ ইডিটত বহুত টাইম লাগে, ইডিট কৰোঁতে বহুত সকলো কিছুমান এক্সপাৰ্ট মানে থাকে, তেওঁলোকৰ ইমান টাইম নালাগে, মোৰ কিন্তু টাইম লাগে, মই সেইটো কাৰণে ভিডিঅ' মই ইমান ডেইলি বনাব নোৱাৰোঁ, মাজে মাজে কৰোঁ ইডিট আৰু দেৰিকৈ হ'লেও দিওঁ, আপোনালোকে তেতিয়াহ'লে চাব বুলি আশা কৰিছোঁ, আগবাঢ়ি যোৱাত সহায় কৰিব, ভুলবিলাক আঙুলিয়াই দেখুৱাব, আৰু আপোনালোকৰ আশীৰ্বাদ পালে, আপোনালোকে যদি ছাপোৰ্ট কৰে তেতিয়াহ'লে নিশ্চয় আৰু ভাল ভাল ভিডিঅ' বনাব পাৰিম, আগবাঢ়ি যাব পাৰিম, নহয় জানো, শিকিছোঁ বহুত শিকিছোঁ আপোনালোকৰ পৰা, ভিডিঅ' চাই চাই বহুত শিকিছোঁ, ইউটিউবৰ পৰা বহুত কথা শিকিছোঁ, নজনাখিনি এতিয়াও বহুত শিকিবলৈ বাকী আছে, আৰু এনেদৰেই শিকি যাম আৰু লাহে লাহে, নহয় জানো, গুচাই হৈ গ'ল ৰঙা বাকলিটো, মই অলপ দেৰিকৈ গুচাম, বাকলিখিনি পেলাই লওঁ, এইটো চাওক আনাৰস, এতিয়া কাটো, ৰং আহিলে মই ভাত বনাই আছোঁ, একদম অৱস্থা বেয়া হৈ গৈছে, ইমান গৰম উঠিছে, ৰঙক আনাৰস দিছোঁ খাবলৈ, আনাৰসৰ লগত তাক অৰেঞ্জ জুচ আছিলে সেয়া দিছোঁ, সি খাইছে, ই আকৌ হেৰি চুবাই চুবাই খাবলৈ, তাৰমানে তাক ৰস উলিয়াই দিব লাগিব, একদম সহজ কৰি দিব লাগিব, তেতিয়াহে সি খাব, তুমি আপুনি বোলে একো খোলাব নালাগে, মই বোলো এনেকে যোৱা চিনি পাওঁ, মোৰ লগৰ ছোৱালী জুলি, মই অথনি কৈছিলোৱে আৰু এতিয়া আহি গ'লে এজনী জুলি, কিমান বছৰৰ পিছত লগ হৈছে ন, 25 বছৰতকৈ বেছি হ'ল, আমাৰ ল'ৰা ছোৱালী ইয়াত যে আছিলে তেতিয়াই তুমি পোৱা, তাৰপিছত নাই পোৱা, বহুত বছৰৰ পিছত লগ পাইছোঁ, আৰু জুলি মই একেলগে পঢ়া একেখন গাঁৱৰ, আৰু এতিয়া তাই আজি নাৰ্ছিং হোমলৈ আহিছিলে, তাইৰ পেচেণ্ট আছে, গতিকে লগ পাই গ'লোঁ, এতিয়া আমি কথা পাতিম, আপোনালোককো দেখুৱাই থাকিম, চাই থাকিব, একদম ধুনীয়া হৈ আছে, তাই জীয়েকক বিয়া দিলে, নাতিনী হ'ল, ল'ৰা ডাঙৰ, এতিয়া তাই কিন্তু বিৰাট ধুনীয়া হৈ আছে,
জুলি যায়গে এতিয়া আৰু তাইক আগবঢ়াই দিওঁ, আহিলে ভাল লাগিলে, আকৌ লগ পাম, আকৌ আহিবা দেই, ভাল পাইছো নহয়, বছৰৰ পিছত তোমাক লগ পাইছো দেই, সঁচাকে স্কুলত পঢ়ি থকা এনেকে ছোৱালী এবাৰ চেকআপ চেকআপ আছিলে, তাৰপৰা মোক অহা কথা কৈছিলে, তাৰপৰা আহি পালেহি বোলে তই হেৰি নাহিলেও হ'ব, সেইকাৰণে নাহিলেও নহয় মই তোমাক পালাহে তেনেহ'লে।